ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰবাসত ভয়ংকৰ ৰেগিঙৰ বলি হোৱা আনন্দ শৰ্মাৰ স্বাস্থ্য এতিয়াও জটিল। হাতৰ হাড় ভঙাৰ লগতে আনন্দ শৰ্মাৰ ৰাজহাড়ৰ এটা অংশ ভাগি কেইবা টুকুৰা হৈছে, যাৰ ফলত সেই ভগা টুকুৰাই হেঁচি ধৰিছে আনন্দৰ স্নায়ু। ইয়াৰ বাবে এখন ভৰি জঠৰ হৈ পৰিছে আনন্দ শৰ্মাৰ। আনন্দ শৰ্মাৰ স্বাস্থ্যৰ যাতে আৰু অৱনতি নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখি কাইলৈ পুৱা ডিব্ৰুগড়ৰ আদিত্য নাৰ্ছিং হোমতে সম্পন্ন হ'ব আনন্দ শৰ্মাৰ অস্ত্ৰোপচাৰ। এই কথা সদৰি কৰিলে চিকিৎসক নিৰ্মল চাহেবালাই। গতিকে কালি দিনৰ ভাগতে অস্ত্ৰোপচাৰটো হ'ব। এতিয়া চাবলৈ গ'লে ইঞ্জুৰি এটা হাতৰ বন ভাগিছে, সেইটো বাৰু একো ডাঙৰ কথা নাই, এইটো প্লাষ্টাৰ কৰিছে। মেইন হ'ল তেওঁৰ ৰাজহাড়ডাল ভাগিছে আৰু ৰাজহাড়ডাল কেইবা টুকুৰা হৈ গৈছে, সেইটো এটা চিন্তাজনক কথা আমাৰ কাৰণে। আৰু সেই টুকুৰাবিলাকে গৈ পেলাই ভিতৰৰ স্নায়ুত খুব হেঁচা দিছে, যাৰ ফলত তেওঁৰ এটা ভৰি অলপমান দুৰ্বল হৈছে। গতিকে এতিয়া সেই টুকুৰাবিলাক তাৰ পৰা আঁতৰাই সেই প্ৰেছাৰ যিটো আছে সেইটো কমাই দিব, কমাই পেলাই তাক এটা টাইটেনিয়ামৰ এটা মানে কৃত্ৰিম এটা হেৰি লগাই ফিক্স কৰি দিব। তাক ফিক্স কৰাৰ পিছত আৰু সেইটো প্ৰব্লেম মানে সেইটো থাকিব নালাগে। তাৰ চাৰি নম্বৰ হাড়ডাল ভাগিছে, গতিকে মেইন যিডাল নাৰ্ভ আছিলে সেইডাল ইঞ্জুৰি হোৱা নাই। যদি দুই নম্বৰ হাড়ডাল ভাগিলেহেঁতেন তেতিয়াহ'লে তাৰ ভৰি দুয়োখনে পেৰালাইচিছ হৈ গ'লে। প্ৰথমতে অস্ত্ৰোপচাৰৰ বাবে আনন্দ শৰ্মাক ৰাজ্যৰ বাহিৰলৈ নিয়াৰ কথা আছিল, কিন্তু বৰ্তমানৰ স্বাস্থ্যৰ অৱস্থালৈ চাই আনন্দক ৰাজ্যৰ বাহিৰলৈ স্থানান্তৰিত যিহেতুকে কৰিব নোৱাৰি, সেয়েহে আদিত্য নাৰ্ছিং হোমতে আনন্দৰ অস্ত্ৰোপচাৰ সম্পন্ন হোৱাৰ ক্ষেত্ৰত সন্মতি দিলে তেওঁৰ পৰিয়ালে। মোৰ ল'ৰাটোৰ বাবে সকলোৱে প্ৰাৰ্থনা কৰক। সিদ্ধান্ত আমি এইটোৱে লৈছোঁ, এতিয়া ডক্টৰ ৰিক্স নলৈ বাহিৰত লৈ যোৱা, সেইকাৰণে এতিয়া আমি সিদ্ধান্ত লৈছোঁ ইয়াতে আমি অপাৰেশ্যনটো কাইলৈ 10টা বজাৰ পৰা হ'ব। আমাৰ সিদ্ধান্ত এতিয়া ইয়াতে ডক্টৰ এতিয়া ৰিক্স নলয়, মানে মুভিন যদি কৰে কিবা এটা প্ৰব্লেম হ'ব পাৰে ৰাস্তা ঘাটত, সেইকাৰণে মানে এতিয়া আমি ৰিক্সটো লোৱা নাই, কাৰণে ইয়াতে হেৰি কৈছোঁ। আৰু আমি আনন্দনো আজি জনাইছোঁ কি হেৰি হৈ যোৱাৰ পিছত এবাৰ মানে বাহিৰত লৈ ভালকৈ তাক চিকিৎসাটো কৰোৱাই দিবলৈ কাৰণে আমি আবেদন জনালোঁ। তাহাঁতি মান্তিও হৈছে, আমাৰ ইমানেই এতিয়া আছে, আমাৰ ল'ৰাটো থিয় হৈ যাব লাগে। প্ৰশাসনক ধন্যবাদ জনাইছোঁ, ডিব্ৰুগড় ইউনিভাৰ্চিটিকো আমি ধন্যবাদ জনাইছোঁ যে এইটো ইয়াত আমি আমাক সহায় কৰিছে। আৰু সেইটোৱে বিচাৰোঁ, কালি যে অপাৰেশ্যনটো চাৰ্জাৰী হয় সেইটো মানে পুৰা ভাল ছাকচেছ হয়, সেইটো কাৰণে আপোনালোকে চবেই প্ৰাৰ্থনা কৰক। অস্ত্ৰোপচাৰৰ পিছত আনন্দক ৰাজ্যৰ বাহিৰলৈ চেক আপৰ বাবে নিয়াৰ বাবে আহ্বান জনালে পৰিয়াল আৰু বন্ধুবৰ্গই। সকলোৱে বিচাৰিছোঁ যে বাহিৰলৈ নি পেলাই এবাৰ তাৰ ফুল বডি চেকআপ হওক, কিয়নো ইয়াত অপাৰেশ্যনটো হৈ যোৱাৰ পিছত তাৰ এবাৰ চেকআপ কৰাটো অতিকৈ জৰুৰী, কিয়নো সি ল'ৰাটো সম্পূৰ্ণ তাৰ গোটেই ৰাজহাড়ৰ কথা আছে, কঁকালৰ কথা আছে, গোটেই সম্পূৰ্ণ শৰীৰ তাৰ নষ্ট হৈছে। গতিকে ল'ৰাটো আমি বিচাৰোঁ যেনেকৈ সুস্থ হৈ আছিল তেনেকৈ যাতে আকৌ সুস্থ হৈ উঠক। অস্ত্ৰোপচাৰৰ পিছত ৰাজ্যৰ বাহিৰত আনন্দ শৰ্মাৰ স্বাস্থ্য পৰীক্ষা কৰাত সহায় কৰিব চৰকাৰে, এই মন্তব্য শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ। এটা অপাৰেশ্যন হ'ব আৰু খুব কম্পিটেণ্ট ডক্টৰে অপাৰেশ্যনটো কৰিব, গতিকে আমিও আশ্বস্ত হৈছোঁ। আৰু পৰিয়ালৰ লগত মই কথা পাতিছোঁ, মাতৃৰ লগতো মই আলোচনা কৰিছোঁ, ছাত্ৰজনৰ ৰিকভাৰী ভাল হ'ব। তাৰ পাছত এই অপাৰেশ্যনটো কৰাৰ পাছত এটা থৰ চেকআপৰ কাৰণে বাহিৰলৈ তেওঁলোকে পৰিয়ালে নিলে আমি চৰকাৰে সকলো সহায় সহযোগিতা। ৰাজ্য চৰকাৰেও অহৰ্নিশে আনন্দ শৰ্মাৰ স্বাস্থ্যৰ বুজ লৈ আছে আৰু আনন্দ শৰ্মাৰ স্বাস্থ্যৰ সন্দৰ্ভত বিতং খবৰ ল'বলৈ মুখ্যমন্ত্ৰীৰ দায়িত্ব দিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুক। আনন্দ শৰ্মাৰ মাতৃৰ লগত শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই অহৰহ যোগাযোগত আছে। পৰিয়ালে বিচাৰিছে যে ডিব্ৰুগড়তে অপাৰেশ্যনটো হওক আৰু ডিব্ৰুগড়ৰ ডক্টৰ পান্নালাল বুলি প্ৰসিদ্ধ এগৰাকী ছাৰ্জন কালি কৰিব, আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষ দুয়োটাই ছাত্ৰজনৰ পৰিয়ালৰ লগত যোগাযোগত আছে। ব্যুরো রিপোর্ট, নিউজ লাইভ।